তই তাইৰ লগত কথা পাতছি না কি হ কিন্তু তই মোৰ কথাত গুৰুত্ব নিদিবি এইটো এবাৰ ভৱিষ্যত তাই তোক ভাল পোৱা দূৰৰ কথা তাই তোক চিনিয়েই নাপায় কিন্তু তাইক জনাব লাগিব মোৰ কথা মোৰ ভাল পোৱাৰ কথা তাই সকলো জানিব লাগিব এমে দেদা জীৱনত ভাল পাইছিলো তাৰমানে মা দেউতাৰ মৰম পোৱা ল'ৰাজনে প্ৰথমবাৰ কাৰোবাৰ চকুত মৰম দেখা পাইছিল আৰে জীয়াই থাকিবলৈ কোনো কাৰণ বিচাৰি নোপোৱা ল'ৰাজনে দেখাতে কাৰোবাৰ নিজৰ জীৱন নকৰি বুলি ধৰি লৈছিল কেৱল তাইৰ কথাকে ভাবি থকা ল'ৰাজনে মই ইয়াত কোন দেখিছো মই মনত পৰা নাই কিয়